ও মোর ধরিত্রী আয়। কর নিস্তার নাই মাটি বিনে অপহায় দয়া করা দয়া শিলাই ও মোর ধরিত্রী আয় শরণতে দিবা খাই খেতি অকর নিস্তার নাই মাটি বিনে অপহায় দয়া করা দয়া শিলাই Amar
সকলৰ লগতে সকলো সাহিত্যপ্ৰেমী ৰাইজে গীতটো পৰিৱেশন কৰাত সহযোগ কৰিলে। আমি সকলোলৈকে আমি পুনৰবাৰ শতদল শাখাৰ তৰফৰ পৰা আন্তৰিক ক্ৰিয়া আপোনাৰ মৰম জনাইছোঁ। গৃহস্থ আৰু সভাপতি উইডিং সাহিত্যৰ বাবে আৰু আমাৰ প্ৰাক্তন সম্পাদক আছে শ্ৰীযুত কৃষ্ণ বৰুৱা, তেখেতকো চিনাকি কৰিছোঁ। আজীৱন সভ্য লগতে ইয়াৰ পিছতে চিনাকি কৰিব বিচাৰিছোঁ সভাৰ দুখতে আজীৱন সভ্য। ইয়াৰ পিছতে চিনাকি কৰি দিছোঁ আমাৰ গুৰিং সাহিত্যৰ প্ৰাক্তন সভাপতি আজীৱন সভ্যৰ লগতে শ্ৰীযুত ডাক্তৰ লম্বেশ্বৰ নেওগ ডাঙৰীয়া। ইয়াৰ পিছতে চিনাকি কৰিব বিচাৰিছোঁ আমাৰ পেঙি শাখা আয়ত্তভাৰ বিষয়বীয়া লগতে আজীৱন সভ্য, গুৰিং শাখা আয়ত্তভাৰ বিষয়বীয়া লোকনাথ নেওগ ডাঙৰীয়া আৰু আজীৱন সভ্য, আৰু গুৰিং শাখা আয়ত্তভাৰ প্ৰাক্তন সভাপতি শ্ৰীযুত নীলমণি ধুনীয়ে ছাৰ আজীৱন সভ্য, আৰু এগৰাকী আমাৰ আজীৱন সভ্য শ্ৰীযুত দেৱেশ্বৰ সোণোৱাল ছাৰ, মহাত্মা গান্ধী হাইস্কুল শিক্ষক প্ৰধান শিক্ষক, লগতে গুৰিং আজীৱন সভ্য। ইয়াৰ পিছতে চিনাকি কৰিছোঁ নাহৰভদীয়া পৰা অহা এগৰাকী কবি দীপাঞ্জলি চাংমা, তেখেতকো চিনাকি কৰিছোঁ আমাৰ সৌভাগ্য দূৰণিবতীয়া অতিথি। ইয়াৰ পিছতে চিনাকি কৰিছোঁ সন্মানী শিল্পী আ নাচি গ'ল দীখাশ্ৰী গোহাঁই। ইয়াৰ পিছতে চিনাকি কৰিছোঁ প্ৰাক্তন সভাপতি লগতে আজীৱন সভ্যৰ শ্ৰীযুত লেখন চন্দ্ৰ দেউ ডাঙৰীয়া, প্ৰাক্তন সভাপতি গুৰিং শাখা আয়ত্তভাৰ, আৰু আমাৰ গুৰিং শাখা আয়ত্তভাৰ উপসভাপতি আজীৱন সভ্য শ্ৰীযুত জয়ন্ত মৰাণ ডাঙৰীয়া আছে, তেখেতকো চিনাকি কৰিছোঁ। ইয়াৰ পিছতে আমাৰ শুভাকাংক্ষী লগতে ছাত্ৰ ছাত্ৰীসকল আছে, তেখেতলোককো চিনাকি কৰিম পৰৱৰ্তী সময়ত। ইয়াৰ পিছতে চিনাকি কৰিছোঁ আকাশ উপসমিতিৰ সভানেত্ৰী শ্ৰীযুত পদ্মা দহোদিয়া ডাঙৰীয়ানী। ইয়াৰ পিছতে চিনাকি কৰিছোঁ আমাৰ দেৱেশ্বৰ ছাৰৰ বাইদেউ, বাইদেউৰ নামটো নাজানো, ছাৰৰ বাইদেউ বুলি জানো, আৰু এগৰাকী মহাত্মা গান্ধী হাইস্কুলৰ শিক্ষয়িত্ৰী বাইদেউৰ নামটো পাহৰিলো, নীলাক্ষী গগৈ। ইয়াৰ পিছতে চিনে আমাৰ বৰদুমছা এগৰাকী ব্যৱসায় দাদাৰ নামটো ফুকন দা, ফুকন দাকো চিনাকি দিছোঁ। ইয়াৰ পিছতে মহং পথাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক গুৰিং শাখা আয়ত্তভাৰ বিষয়বীয়া দীপেন্দ্ৰ মৰাণ ডাঙৰীয়া। ইয়াৰ পিছতে চিনাকি কৰিছোঁ হোমেন চাংমাই ছাৰ, শ্ৰীমন্ত শংকৰদেৱ হাইস্কুলৰ শিক্ষক, আৰু ইয়াৰ পিছতে চিনাকি কৰিছোঁ মৰাণ ছাত্ৰ সন্থাৰ দিব্যাঞ্চলিক সমিতিৰ সাংস্কৃতিক সম্পাদক উৎপল গোহাঁই। ইয়াৰ পিছতে চিনাকি কৰিছোঁ ডিগবৈ আঞ্চলিক সমিতিৰ প্ৰাক্তন সভাপতি লগতে সদমৰাণ ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সাংস্কৃতিক সম্পাদক জ্যোতি বৰপাতগোহাঁই। ইয়াৰ পিছতে চিনাকি কৰিছোঁ বাবুল দা, আমাৰ বাবুল বৰুৱা, বৌধৰ শ্ৰেষ্ঠ কবি লগতে বৰদুমছা কবি সন্মিলনৰ সভাপতি। ইয়াৰ পিছতে আৰু এগৰাকী আমাৰ সাহিত্যিক শ্ৰীযুত মৃদুল বৰুৱা, মৃদুল হাতী বৰুৱা ছাৰ, শ্ৰীমন্ত শংকৰদেৱ হাইস্কুলৰ শিক্ষক। ইয়াৰ পিছতে চিনাকি কৰি আজীৱন সভ্য। ইয়াৰ পিছতে চিনাকি কৰিছোঁ আমাৰ ৰত্নকান্ত নেওগ ডাঙৰীয়া, আমাৰ সাংবাদিক আৰু গুৰিং শাখা আয়ত্তভাৰ প্ৰাক্তন সম্পাদক, আৰু আমাৰ জুলি বাইদেউ, জুলি গগৈ বাইদেউ, আৰু আমাৰ বিজুমণি গগৈ বৰুৱা, তাত হাজৰিকা বৰুৱা তেওঁলোকে। ইয়াৰ পিছতে মীনাক্ষী মৰাণ, আমাৰ গুৰিঙৰ কুঁহি অনুষ্ঠানৰ আগবাহিকা, আৰু আটাইকেইগৰাকী কুঁহি অনুষ্ঠানৰ আগবাহিকা আমাক কৰি দিলে, আমাৰ সকলোকে পৰিচয় কৰি দিয়াৰ এই মুহূৰ্ততে আমি আমাৰ গুৰিং শাখা আয়ত্তভাৰ প্ৰাক্তন সম্পাদক শ্ৰীযুত ৰমেশ বৰুৱা ডাঙৰীয়া আৰু আজীৱন সভ্য অসম আয়ত্তভাৰ
আর গৌরী কনিষ্ঠ বিদ্যালয়ের মহাবিদ্যালয়ের অধ্যাপিকা প্রণামীমা মরাণ আছে, প্রণামী মরাণ, তেখেতকে চিনাই দিয়ে দিছে। আর ঋতুমণি মরাণ, তেখেতকে চিনাই দিয়ে দিছে। আর বিদ্যুৎ থাকা, বিদ্যুৎ থাকা দীপশিকা সেনাপতি বাইদেউ আছে। ইয়ার পিছনে চেনাই দিয়েছো অসম সাহিত্য সভাৰ আমার অন্যতম এগারী আমার বুড়িডিঙৰ প্রতিনিধি, বুড়িডিঙৰ সাহিত্য সভাৰ প্রাক্তন সভাপতি, তিনিচুকীয়া জিলা সাহিত্য সভাৰ প্রাক্তন সম্পাদক শ্রীযুত মোহন মোহন ডাঙৰীয়া আছে, তেখেতকো চিনাই দিয়েছো। আৰু